রাজ্যত অব্যাহত আছে বন্যহস্তীর তাণ্ডব। বাসগৃহ সহ কেইবা লাখ টকার সম্পত্তি ভাঙি চুরমার বন্যহস্তীর। রাজ্যের ভিন্ন প্রান্তত বর্তমানে অব্যাহত আছে বন্যহস্তীর তাণ্ডব। বরপেটা রোডের সমীপর বাক্সা পূব সাফাকামারাত বন্যহস্তীর উপদ্রব। খবর অনুসরি বন্যহস্তীর তাণ্ডবত কেইবা লাখ টকার সম্পত্তি অনিষ্ট হওয়ার লগতে এটা ঘর সম্পূর্ণরূপে ভাঙি চুরমার হয়। উল্লেখ্য যে খাদ্য সমস্যার বাবে মানাহ রাষ্ট্রীয় উদ্যানের নামনি অঞ্চলত প্রতিদিনে বৃদ্ধি পাইছে বন্যহস্তী তথা বন্য জীব জন্তুর তাণ্ডব। কেতিয়াবা যদি বাঘর আক্রমণ, কেতিয়াবা আকৌ বন্যহস্তীর তাণ্ডব। মানুহৰ পৰা ওলাই অহা বন্যহস্তী ইতিমধ্যে তাণ্ডব অব্যাহত ৰাখিছে বাক্সাৰ পূব চাফাকামাৰত। মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা হাতীয়ে বাসগৃহসহ অনিষ্ট কৰিলে বহু বিঘা খেতিপথাৰ। পুৱতি নিশা মানাহৰ পৰা ওলাই অহা বন্যহস্তীৰ আক্ৰমণত অখিল নাথ আৰু অৰুণা দেৱীৰ বাসগৃহত কেইবা লাখ টকাৰ সা সম্পত্তি অনিষ্ট সাধন কৰে বন্যহস্তীয়ে। শেহতীয়াকৈ বন বিভাগৰ লোক ঘটনাস্থলীত উপস্থিত হয় যদিও অঞ্চলটোৰ বিভিন্ন অঞ্চলত অব্যাহত আছে হস্তীৰ তাণ্ডৱ। আজি ৰাতি মোৰ ঘৰতে হাতী সোমাইছিল, একজাক হাতী আহিছিল, তাৰপিছত মোৰ এই গছ চছ কলগছ ভাঙিল প্ৰথমতে, তাৰপিছত মোৰ পাকঘৰৰ একদম চাউল তাউল পেলাই একেবাৰে বহুত টকাৰ ক্ষতি কৰলা, ঘৰ দুৱাৰ ভাঙি পেলাইছে বহুত। এই ৰাতি উঠি মই ছোৱালীটোক লৈ কোনো ৰকমৰ প্ৰাণ বচাইছোঁ। এইটো প্ৰশাসনে অলপ ব্যৱস্থা ল'লে ভাল হয়, তাৰপিছত এই ফৰেষ্টৰো যদি হেৰি কৰি ব্যৱস্থা ল'ব লাগে, এইবিলাক এনেকৈ যদি ক্ষতি কৰে কেনেহেন হ'ব, বহুত হেৰি হৈ গৈছে, মোৰ ক্ষতি হৈ গৈছে। এই এই বাচন বৰ্তনবিলাক একে দলিয়াই দিলে পেলাইছে একদম, তাৰপিছত গোটেইবাৰে ঘৰ দুৱাৰ একে চেষ্ট কৰিছে আৰু গছ গছনি ভাঙিছে, মোৰ খেতিও অনিষ্ট কৰিছে, বহুত টকাৰ ক্ষতি কৰিছে মোৰ একদম। এইবিলাক মোৰ একেবাৰে আজি এনে হেৰি হৈ গৈছে যে বিপদ এটা হৈ গ'ল, মোৰ একেবাৰে ঘৰ দুৱাৰ একে শেষ হৈ গ'ল। ব্যুৰো ৰিপৰ্ট, এনি ভাৰত 24। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। লাহি পাহি এজনী পৰি